বন্ধনৰ লোনেৰে স্বাৱলম্বী দুগৰাকী মহিলা। দুয়োগৰাকীয়ে দেখুৱাইছে আদৰ্শ। এইখন মহানগৰীৰে কাহিনী। সৰজু দাস আৰু ৰাণী শৰ্মা নামৰ মহিলা দুগৰাকীয়ে বন্ধন বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰিছিল একোখন দোকান। অনুষ্টুপীয়াকৈ আৰম্ভ কৰা এখন দোকানৰ পৰা ব্যৱসায় বঢ়াই এতিয়া তিনিখন দোকানৰ গৰাকী হৈছে ৰাণী শৰ্মা। 2009 চনত বন্ধনৰ ঋণেৰে এইগৰাকী ৰাণী শৰ্মাই আৰম্ভ কৰিছিল ক্ষুদ্ৰ ব্যৱসায়। বন্ধন বেংকৰ বিষয়াকৰ্মীৰ সুপৰামৰ্শত দুপদ্দপে উন্নতি কৰিছে ৰাণী শৰ্মাই। আত্মনিৰ্ভৰশীল ৰাণীয়ে এতিয়া আদৰ্শ দেখুৱাইছে আন বহুজনক। নিজে উপাৰ্জন কৰাৰ লগতে স্বাৱলম্বী হোৱাৰ পথ দেখুৱাইছে আন বহু মহিলাক। মই বন্ধনত আজি 2009 চনৰ পৰাই লোন লৈছোঁ। প্ৰথমতে লৈ ঘৰৰ পৰা মই কাপোৰখিনি এনেকৈ চেল কৰিছিলোঁ, সেইটো মৰাৰ পিছত বন্ধনে মোক যথেষ্টখিনি সহায় কৰিছে। তাৰপিছতে মই লেবৰেটৰী কালেকশ্যন চেণ্টাৰ কৰিলোঁ, এতিয়া নতুনকৈ মই এইখন কৰিছোঁ। এতিয়া 1 লাখলৈকে আমাক দিছে আৰু। বন্ধনটো লৈ পেলাই ব্যৱসায়ৰ কাৰণে বহুত সুবিধা হয় মানে আমাৰ কাৰণে। সপ্তাহত মাৰি পেলাই এনেকৈ দি একো টেনশ্যন নোহোৱাকৈ মাৰিব পাৰি। তেওঁলোকৰ ফালৰ পৰা যথেষ্টখিনি সহায় কৰিছে আমি আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত। বন্ধনৰ পৰা লোৱা ঋণ কাহানিভাৱে পৰিশোধ কৰি পুনৰ দুনাই মোটা অংকৰ ঋণ লৈছিল দুয়োগৰাকী উদ্যমীয়ে। সৰজুৱে বন্ধনৰ পৰা লোৱা ঋণেৰে আৰম্ভ কৰা সৰু কাপোৰৰ দোকানখন এতিয়া বিশাল হ'ল। সৰজুৰ দোকানত এতিয়া বিধে বিধে কাপোৰ। মহিলাক উপাৰ্জনৰ পথ দেখুওৱা বন্ধন বেংকক ধন্যবাদ জনালে সৰজুৱে। দোকান ষ্টাৰ্ট প্ৰথমতে সৰুকৈ কৰিছিলোঁ, তাৰপিছত মই বন্ধনৰ লোন ল'লোঁ। লোন লোৱাৰ পৰা মই ডাঙৰকৈ ব্যৱসায়টো আৰম্ভ কৰিলোঁ। মই বহুত হেৰি ভাল পাইছোঁ আৰু বন্ধনৰ লোনটো লৈ মই বহুতখিনি আগবাঢ়িব পাৰিছোঁ সিহঁতে বন্ধনৰ লোন লৈ। আৰু মই দোকানখন ডাঙৰ কৰিছোঁ। দোকানত মোৰ গোটেই ধৰণৰে ল'ৰা ছোৱালী ডাঙৰ সৰু গোটেইৰে বস্তু ৰাখোঁ মই। এতিয়া মই বন্ধন মাৰিছোঁ কাৰণে মোৰ এমাউণ্টটো এতিয়া বাঢ়িছে। মই অলপতে লোন পাইছোঁ, 3.5 লাখ টকাৰ লোন দিছে মোক। বন্ধনটো মই ৰেগুলাৰ মাৰিছোঁ, মই 12 পৰা বন্ধন লৈছোঁ। বন্ধন বেংকৰ ঋণেৰে স্বাৱলম্বিতাৰ পথ সুগম কৰা দুয়োগৰাকী মহিলাই উচ্চ শিক্ষিত। চাকৰিৰ আশাত ৰৈ নাথাকি ব্যৱসায় আৰম্ভ কৰা দুয়োগৰাকী মহিলা এতিয়া সফল ব্যৱসায়ী। স্বাৱলম্বিতাৰ পথ বিচাৰি হাবাথুৰি খোৱা লোকসকলৰ মুখত এতিয়া বন্ধন বেংকে বিৰিঙাইছে হাঁহি। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।